মোৰো এতিয়া মান হানি হৈছে যিহেতু মই কালি গৈ পেলাই থানাত কি কি কেছ দিব লাগে দিম। হেল্লো গাইজ, কি খবৰ? গাইজ, আজি মই কথা পাতিম পাখি ৰাজবংশী ভাৰ্চেছ মিষ্টাৰ ৰাজাৰ বিষয়ে। তো কিছুদিন আগতে পাখি ৰাজবংশীৰ ওপৰত মিষ্টাৰ ৰাজা এটা ৰোষ্ট ভিডিঅ' বনাইছিলে, যিটো ৰোষ্ট ভিডিঅ'ৰ ওপৰত পাখি ৰাজবংশী ৰিয়েক্ট কৰিছে। আৰু সেই ৰোষ্ট ভিডিঅ'টোৰ কাৰণে পাখি ৰাজবংশী মিষ্টাৰ ৰাজাৰ ওপৰত পুলিচ কেছ অৰ্থাৎ মানহানি কেছ দিব বুলি জনাইছে। আৰু লগতে এই বিষয়টোৰ ওপৰত মিষ্টাৰ ৰাজাও ৰিয়েক্ট কৰিছে। তো প্ৰথমে পাখি ৰাজবংশী কি কৈছিলে সৰু ভিডিঅ'টো আমি চাই লওঁ। কাইলৈ যাম লখিমপুৰ, লখিমপুৰ থানাত, তাৰ ওপৰত এই মানহানি কেছ দিয়া হ'ব। ডাইৰেক্টলি কৈছোঁ এতিয়া ভিডিঅ'টো যোগেদি চবকে, মানে এনেকৈ মোৰ এটা কাৰণে চবতকৈ বেছি বেয়া লাগে। বিপুল মোৰ বন্ধু, সৰুৰ পৰা একেলগে থাকোঁ, পাখি ভাইটি হিচাপে ভাল পায় তাক। সিও আমাৰ লগত নিজৰ দাদা হিচাপে মোৰ লগত থাকে, তাৰ কথা কৈছে বহুত বেয়াকৈ ভিডিঅ'টোত। মানে পাখিৰ লগত মানে সি স্বাৰ্থৰ কাৰণে থাকে, পাখি ভাল পায় সি, মানে এনেকুৱা বুজিছে পাখি, মানে মানে কি ক'ম আৰু, ক'ব নোৱাৰি ক'ব নোৱাৰি নোৱাৰে। তেওঁ নালাগে সন্মান কৰিবলৈ। মোৰো এতিয়া মান হানি হৈছে যিহেতু মই কালি গৈ পেলাই থানাত কি কি কেছ দিব লাগে দিম, আৰু প্ৰথমতে গৈ পেলাই মান হানি কেছ দিম। তেওঁ হ'ল লখিমপুৰত বুলি শুনিছোঁ, আৰু আগতে গমো পাইছোঁ যে কাৰোবাৰ কাৰোবাৰ মাৰো খাইছে তেওঁ বুলি, এইবিলাক ক্ষেত্ৰতে মাৰ খাইছে। সঁচাকৈ ক'বলৈ নাযাওঁ, এইবিলাক বা মই লোকৰ লাইফত এইবিলাক বাদ দিয়া লোকৰ লাইফত খুচৰিব নাযাওঁ। কিন্তু মানে মোক যেতিয়া মানে কৰিছে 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 ইমান গুৰুত্ব দিলো, ঠিক আছে ঠিক আছে, কিন্তু মানে জোৰা দিয়াটো একদম মানে তোমাৰ ঘৰৰ মানুহে তোমাক 2-3 বছৰ ঘৰলৈ আহিবই দিয়া নাছিলে, ঘৰৰ পৰা খেদি দিছিলে। খেদি দিয়াৰ পিছত তুমি গৈ পেলাই হোটেলত থেকা মেকা খাই পেলাই থাকিলা ছোৱালীজনী। আৰু ছোৱালীজনীৰ জীৱনটো তুমি এতিয়ালৈকে ধ্বংস কৰি আহিছা, ছোৱালীজনীৰ জীৱনটো কেতিয়া ধ্বংস হ'ল তোমাৰ নিচিনা অসভ্যতাৰ কাৰণে, আৰু এতিয়াও তুমি ধ্বংস কৰি আহিছা। সেই সৰু ছোৱালীজনীক নি পেলাই অলৰ ৰুমত ফচাই তুমি ড্ৰামা কৰি সেই কেছটোক লৈ তুমি বহুত ভিউজ খাই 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 এতিয়ালৈকে সকলো প্ৰমাণ তেওঁ দিব লাগিব। আৰু মই যে কাৰোবাৰ লগত তেওঁক জৰা দিছো বুলি কৈছে তাৰো প্ৰমাণ দিব লাগিব। মই মোৰ ভিডিঅ'ত এবাৰো পাখিৰ বেলেগৰ সৈতে সম্পৰ্ক আছে বুলি উল্লেখ কৰা নাই। বাকী থাকিল বিপুল, তেওঁ বেলেগৰ চেনেলত আহি বেলেগৰ ভিডিঅ'ত ওলাই কষ্ট নকৰাকৈ সমানে সমানে মজা পাইছে, মানে পাখি আৰু তেওঁৰ স্বামী সমানে পাব্লিচিটি পাইছে, সেইটো কথা মই কি ভুল কৰোঁ বুজাই দিবলৈ অনুৰোধ থাকিল। তো আপোনালোকে ইয়াৰ বিষয়ে কিভাৱে কমেণ্ট কৰি জনাব।